মোৰ প্ৰথম কথা হ'ল এই বাজেটখনে ভাৰতৰ ইকনমিক যিটো গ্ৰোথৰ পাৰ্চেণ্টেজ ছয়ৰ পৰা সাত পাৰ্চেণ্ট কালি ইকনমিক ছাৰ্ভেটো উল্লেখ কৰিছে মই ভাবোঁ এই বাজেটে ভাৰতৰ ইকনমিক গ্ৰোথৰ ধাৰা অব্যাহত ৰাখিবলৈ সক্ষম হ'ব মিনিমাম ছেভেন পাৰ্চেণ্ট ইকনমিক গ্ৰ'থ হ'ব এই বাজেটত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে যথেষ্ট বিনিয়োগ কৰা আমি দেখিবলৈ পাইছোঁ ৰেলৱে ইনফ্ৰাষ্ট্ৰাকচাৰত গুৰুত্ব যথেষ্ট দিছে উত্তৰ পূৰ্বাঞ্চলৰ অসমকে আকৌ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এই বাজেটখনত এটা উল্লেখনীয় দিশ আমি দেখিবলৈ পাইছোঁ এশটা পোষ্টেল বেংকিং ছিষ্টেম আৰম্ভ কৰিব অসমৰ আঠখন ৰাজ্যৰে পৰিৱেশিত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰুৱা অঞ্চলত বেংকিং সম্প্ৰসন একেবাৰে হোৱা নাই জনসাধাৰণৰ উত্তৰ পূৰ্বাঞ্চলৰ গ্ৰামীণ ৰাইজে বেংকিং সেৱাৰ পৰা বঞ্চিত হৈ আছিল এই এশটা ডঘৰে এটা নতুন আশাৰ সঞ্চাৰ কৰিব কাৰণ আজিকালি আপোনালোকে জানে যিবিলাক চৰকাৰৰ কল্যাণকামী আঁচনি সেইবিলাক ৱেলফেয়াৰ স্কীম বেংকবিলাকেও বা ডাকঘৰবিলাকেও উল্লেখজনক গৰিহণা ৰৈছে ছেভিং উল্লেখযোগ্য অৰিহণা আগবঢ়াইছে গতিকে এইটো এটা উল্লেখনীয় দিশ আমি দেখিবলৈ পাইছোঁ আৰু মই বাজেটৰ কথা প্ৰথমবাৰৰ কাৰণে বাজেটত স্পষ্টভাৱে কৈছে অসমৰ বানপানীৰ সমস্যাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে সহায় কৰিব এইটো খুব যোগাত্মক দিশ আমি বাজেটখনত দেখিবলৈ পাইছোঁ কিছুমানে কৈছে যে ফিগাৰটো দিয়া নাই মই ভাবোঁ ফিগাৰটো দিয়াতকৈ গোটেই ছাৰ্ভে কৰাৰ পিছত অসমৰ কৃষি বিভাগেও এক বিস্তাৰিত প্ৰতিবেদন ইতিমধ্যে গ্ৰহণ কৰিছে চেণ্ট্ৰেলৰ এটা দলো গৈ পেলাই গোটেই বস্তু এচেছ কৰিছে মই ভাবোঁ সমগ্ৰ এচেছ কৰাৰ পিছত অসমৰ বানপানী সকাহৰ কাৰণে এই বাজেটৰ জৰিয়তে অসমবাসী ৰাইজ উপকৃত হ'ব আৰু চৰকাৰে অসমৰখিনি সেইখিনি কৰিব বুলি আমাৰ দৃঢ় বিশ্বাস